Hello everyone, welcome to Learn with Yasmin. Aaj video ta ami sam class 11 or biology chapter 7 pranir gathonik songothon. Aaj video ta ami vegulir jononotontror bikhoye alochona korim. Prothomote ami vegulir pungjononotontro sam, tar pichot ami vegulir strijononotontro sam. So vheguli boror jetia vheguli homo jetia srishti hoy tetia ihotor eta laluki dokha thake eta larval stage thake jak tadpole buli kua hoy hoyne vhegulir laluki thake jitu enekua hapor dore hoy tar pichot ihote vhegulir ji tribhuj akritir gothon ase hetu akar loy aru vhegulir jitu nikheson ase hetu dehor bahirot hoy orthat hukranu aru dimbanur ji milon আছে হেয়া এক্সটারনাল হয় দেহৰ বাহিৰত হয় সো এটো যেটো স্ক্রিনত ছবি দেখিবলৈ পাই আছা এটো হৈছে ভেকুলিৰ পুংজনন তন্ত্ৰৰ ছবি আমি চাও ভেকুলিৰ পুংজনন তন্ত্ৰত কি কি অংগ থাকে প্ৰথমতে ভেকুলিৰ এজৰ হুকৰাক হয় থাকে এটো যেটো ছবি দেখিবলৈ পাইছা এটো এটা হুকৰাক হয় আৰু ইয়াতে এটা হুকৰাক হয় আছে সো ইহতৰ এজৰ হুকৰাক হয় থাকে আৰু এই হুকৰাক হয় হমু কিডনি ঠিক ওপৰত অৱস্থিত এটো হৈছে ইহতৰ কিডনি বা বৃক্ক ইহতৰ বৃক্ক এজৰ থাকে আমি পাইছিলু এটো হৈছে এটা বৃক্ক ইহতৰ আৰু এটো হৈছে এটা বৃক্ক সো কিডনি ঠিক ওপৰতে হুকৰাক হয় অৱস্থিত হয় তার পিছত ইয়াতে কিছুমান নলি থাকে যা শুক্রবাহিকা ভাস ডিফারেন্স বুলি কোয়া হয় মানে শুক্রবাহি নলিকা সমূহ হৈছে থিন টিউব লাইক স্ট্রাকচার তার মানে পাতল টিউবর দরে গঠন হয় জীবর টিউব 10 পৰা 12টা লৈকে টিউব থাকে আৰু এই জীবর টিউব আছে টিউব সমূহ কিডনির মাজেৰে গৈ পেলায় কিডনির মাজেৰে আগৰ পিনে আগবাৰে আগবাৰি পেলায় ইহতৰ যিটো মূত্ৰথলি আছে মূত্ৰথলি গৈ পেলায় ইহতে লক লাগে এটো হৈছে ভেকুলিৰ মূত্ৰথলি ৰেচন তন্ত্ৰত আমি চাইছিলু মূত্ৰথলি থাকি হতর সো এই মূত্রথলিত গৈ পেলাই লক লাগে শুক্রবাহি নলিকা সমূহ আৰু আমি জানো যে ইহতৰ দুটা নলিকা থাকে দুটা নলিকা বেলেগে বেলেগে আহি পেলাই মূত্রথলিৰ হৈতে লক লাগে এটা হৈছে মূত্রজনন নলিকা আৰু এটা হৈছে শুক্রবাহি নলিকা সো এটো হৈছে শুক্রবাহি নলিকা এটো হৈছে মূত্রজনন নলিকা তার পিছত এই যেটো নলি আছে নলিটো আহি পেলা ইহতৰ যেটো অবস্কর গুহা আছে অবস্কর গুহা মানে অবস্কর গুহার যেটো ছিদ্র থাকে এটো সো অবস্কর গুহার ছিদ্র এই ছিদ্রৰ দ্বারা জীবর পদার্থ আছে সেইসমূহ বাহিৰত ওলাই যায় বর্জনীয় পদার্থ বাহিৰত ওলাই যায় শুক্রাণু বাহিৰত ওলাই যায় রাইট সো এটো হৈছে অবস্কর গুহা যত বস্তুবোৰ আহি পেলাই জমা হয় আৰু তাৰ পিছত অবস্কর গুহার ছিদ্রৰ সহায়ত এইবোৰ দেহৰ বাহিৰত ওলাই যায় সো এটো হৈছে ইহতৰ পুংজনন তন্ত্ৰৰ গঠন আৰু ইয়াতে যিবোৰ চুলিৰ দৰে গঠন দেখিবলৈ পোৱা গৈছে এইবোৰ হৈছে চৰ্বি পদাৰ্থ এটো হৈছে অধিবৃক্ক গ্ৰহন্তি বৃক্কৰ ভিতৰত অধিবৃক্ক গ্ৰহন্তি কিবা কিবি এইবোৰে নিহৰণ কৰে এইটো হৈছে মল ভাণ্ড এইটো গঠনটো যিটো আছে এইটো হৈছে মল ভাণ্ড এইটো হৈছে অবস্কৰ গুহা যাৰ মাজেৰে অবস্কৰ ছিদ্ৰসমূহলৈকে পদার্থসমূহ আহে আৰু দেহৰ বাহিৰত ওলাই যায় সো এইটোৱে হৈছে বেসিকেলি আমাৰ স্ত্রীজনন তন্ত্ৰ সৰি পুংজনন তন্ত্ৰ আমি পুংজনন তন্ত্ৰৰ বিষয়ে অকণমান চাম পানী ভেকুলীৰ উন্নত স্তৰৰ পুং আৰু স্ত্রী জনন অংগ আছে যিবোৰ পানী ভেকুলী আছে যিবোৰ পানীত থকা ভেকুলী আছে সেইবোৰৰ ক্ষেত্ৰত পুংজনন অংগ আৰু স্ত্ৰীজনন অংগ দুয়োটাই হৈছে তোমাৰ উন্নত ধৰণৰ পুংজনন অংগ আৰু স্ত্ৰীজনন অংগ আছে ইহঁতৰ পুংজনন অংগ হ'ল এজোৰ হালধীয়া বৰণৰ ডিম্বাকাৰ শুক্ৰাক হয় দুটা মেছ'ক্ৰেমিয়াৰ নামেৰে পৰিচিত পেৰেট নিয়মৰ দুটা ভাজৰ বৃক্কৰ ওপৰৰ অংশত লাগি থাকে সো আমি যেতিয়া চিত্ৰ চাইছিলোঁ তেতিয়া ইহঁতৰ যিটো কিডনি আছে কিডনিটো আমি হালধীয়া ৰঙৰ দেখিবলৈ পাইছোঁ মানে ইহঁতৰ কিডনিৰ যিটো ৰং হয় সেইটো হালধীয়া ৰঙৰ হয় বেলেগ বেলেগ প্ৰাণীৰ ক্ষেত্ৰত কিডনিৰ ৰং বেলেগ বেলেগ হয় সো ইহঁতৰ কিডনিৰ ৰংটো হালধীয়া ৰঙৰ হয় আৰু কিডনিৰ ঠিক ওপৰতে শুক্ৰাক হয় থাকে শুক্ৰাক হয়তো কিডনিৰ ভাজৰ ওপৰত থাকে আৰু এই যিটো ভাজ থাকে তাক পেৰিট নিয়াম বুলি কোৱা হয়
দহৰ পৰা বাৰডাল শুক্ৰ বাহিকা শুক্ৰাশয়ৰ পৰা ওলায়। ইহঁতৰ যি শুক্ৰাশয় থাকে তাৰ পৰা এনেকুৱা দহৰ পৰা বাৰডাল পাতল পাতল নলিকা ওলায় যিবোৰক শুক্ৰ বাহিকা বুলি কোৱা হয়, যাৰ দ্বাৰা শুক্ৰাণুসমূহ পৰিবহণ হয়। নলিকাবোৰ সিহঁতৰ ফালে থকা বৃক্কত সোমাই বিদাৰৰ নলিকাত মুকলি হয়। চ' যিবোৰ নলিকা আছে, নলিকাসমূহ যিটো কিডনীৰ পৰা ওলাইছে, যদি লেফ্ট কিডনীৰ পৰা ওলাইছে তেতিয়াহ'লে নলিকাসমূহ যদি লেফ্ট শুক্ৰাশয়ৰ পৰা ওলাইছে তেতিয়াহ'লে ইহঁতে লেফ্ট ফালে যি নলী আছে, শুক্ৰবাহী নলী আছে, সেইটোৰ মাজেৰে যাব, আৰু যদি ৰাইট ফালৰ শুক্ৰাশয়ৰ পৰা ওলাইছে তেতিয়াহ'লে ইহঁতে ৰাইট ফালে থকা নলিকাৰ মাজেৰে গৈ পেলাই ইহঁতে বৃক্কৰ লগত জইন হয়। শেষত ইহঁতে বৃক্কৰ পৰা ওলাই অহা মূত্ৰজনন নলিকাৰ সৈতে সংযুক্ত হয় আৰু অবস্কৰ গুহাত মুকলি হয়। তাৰপিছত ইহঁতে কি কৰে, যিটো মূত্ৰজনন নলিকা আছে, হয়নে, মূত্ৰজনন নলিকা আছে, মূত্ৰজনন নলিকাৰ সৈতে এই টিউবসমূহ আহি পেলাই লগ লাগে আৰু অবস্কৰ গুহা যিটো একেবাৰে দেহৰ তলৰ ফালে থাকে, যাৰ ওচৰত এটা এক্সটেৰিয়ৰ অপেনিং থাকে, বাহিৰৰ ফালে থকা ফুটা থাকে, তাতে গৈ পেলাই লগ লাগে। অবস্কৰ গুহা হ'ল এটা সৰু আৰু মধ্যৱৰ্তী কোঠালি যিটোৰ মাজেদি বৰ্জিত পদাৰ্থ মূত্ৰ আৰু শুক্ৰাণু ওলাই আহে। তাৰমানে অবস্কৰ গুহা যিটো হয় সেইটো হৈছে এটা কোঠালি যিটো ওপৰৰ পিনে অহা বস্তুসমূহ আহি পেলাই জমা হয় আৰু অবস্কৰ গুহাৰ ৰন্ধ্ৰ আছে, সেই ৰন্ধ্ৰৰ মাজেৰে বস্তুসমূহ যোৱাৰ কাৰণে য'ত আহি পেলাই জমা হ'ব সেইটো বস্তু হৈছে অবস্কৰ গুহা। আৰু এই অবস্কৰ গুহাৰ মাজেৰে যিবোৰ মূত্ৰ আছে, ইহঁতৰ যিবোৰ মূত্ৰ থাকে, তাৰপিছত শুক্ৰাণু থাকে, সেইসমূহ দেহৰ বাহিৰত ওলাই যায়। চ' এইটো হৈছে ইহঁতৰ পুংজনন তন্ত্ৰ। ভিডিঅ' ভাল লাগিলে লাইক কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা। থেংক ইউ।